জীবন সাধনা বাস্তব চেনেললৈ তোমালোকক আটাইকে স্বাগতম জনালো। আগৰ ভিডিঅ'ত আমি নৱম শ্ৰেণী গণিতৰ অনুশীলনী আৰ ওৱানৰ কুৱেশ্যন নম্বৰ ওৱানৰ পৰা কুৱেশ্যন নম্বৰ ফাইভলৈ সমাধান কৰি থৈ দিছোঁ। আগৰ ভিডিঅ'টোৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তোমালোকে গৈ চাই ল'বা। এতিয়া আমি কুৱেশ্যন নম্বৰ ছিক্স ছেভেন এইট এই ভিডিঅ'ৰ যোগেদি তোমালোকক চলিউশ্যন কৰি দিম। গতিকে তোমালোকে এতিয়া ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে মনোযোগ দি চোৱা। প্ৰশ্ন নং ছয় আছে আমাৰ আগত। তলৰ জোৰৰ প্ৰত্যেকৰে মৌলিক উৎপাদক উলিয়াই গ সা উ আৰু ল সা উ থিৰ কৰা। গতিকে প্ৰথম প্ৰশ্নটো আছে থ্ৰী টু ওৱান এণ্ড থ্ৰী নাইন ছিক্স। গতিকে এই প্ৰশ্নটি মই সমাধান কৰি দিছোঁ। তো ইয়াতে তোমালোকে সংখ্যা দুটা লিখি ল'লা ধুনীয়াকৈ, তিনিশ একৈছ আৰু তিনিশ ছিয়ানব্বৈ। তিনিশ একৈছটো তোমালোকে এতিয়া ভাঙি দিয়া। তোমালোকে এইখিনি কৰি দেখুওৱা নাই কাৰণ তোমালোকে নিশ্চিতভাৱে গ সা উ আৰু ল সা উ আগৰ শ্ৰেণীসমূহত শিকি আহিছা। গতিকে তোমালোকক মই এতিয়া ইয়াতে কৰি দেখি দেখুৱাই দিয়া নাই, আগতে কৰি লৈ মই থাকক তোমালোকক ভিডিঅ'টো শ্বুট কৰিছোঁ। গতিকে এতিয়া চাবা থ্ৰী টু ওৱানক তোমাৰ ভাঙি দিয়া। থ্ৰী টু ওৱানক তিনিৰে হৰণ কৰা এশ সাত। গতিকে থ্ৰী টু ওৱান মানে আমি লিখিব পাৰোঁ থ্ৰী ইনটু ওৱান জিৰ' ছেভেন। এতিয়া তোমালোকে থ্ৰী নাইন ছিক্স, থ্ৰী নাইন ছিক্সক প্ৰথমতে কিহেৰে হৰণ যাব? দুইৰে যাব আৰু তিনিয়ে যাব। মই সেইকাৰণে তিনিটোৱে লৈ লৈছোঁ। তিনিৰে যাব এশ বত্ৰিছ বাৰ, তিনিৰে যাব চৌৰাল্লিছ বাৰ, দুইৰে যাব বাইছ বাৰ, দুইৰে যাব একৈছ বাৰ। নিশ্চিতভাৱে এইখিনি বুজি পাইছা, এইখিনি লিখি দিছোঁ। এতিয়া তোমালোকে গ সা উ আৰু ল সা উটো কেনেকৈ নিৰ্ণয় কৰিবা? এতিয়া তোমালোকক মই বুদ্ধি এটা শিকাই দিছোঁ, আগতে শিকি আহিছা। গ সা উটোৰ ক্ষেত্ৰত তোমালোকে চাবা দুয়োটা সংখ্যাৰ মৌলিক উৎপাদকীকৰণত কোনটো সংখ্যা একেই আছে, বা এটাও থাকিব পাৰে দুটা হ'ব থাকিব পাৰে, কোনটো সংখ্যা একে ওলাইছে? তিনি আৰু এই তিনিটো একে ওলাইছে। গতিকে দুটা তিনিৰ বদলি এক, এক লিখি তোমালোকে, চৰি এক নহয় দুটা তিনিৰ বদলি এটা তিনি লিখিব লাগিব। গতিকে এটা তিনি তোমালোকে লিখি দিলা। এই এটা তিনিটো হৈছে তোমালোকৰ গ সা উ, এটা তিনি আছে, এটা তিনিটো হৈছে তোমালোকৰ গ সা উ। এতিয়া তোমালোকে ল সা উটো উলিয়াব লাগে। ল সা উটো তিনি দুটা সলনি এটা লিখিব লাগিব। এটা লিখিলা, তাৰপিছত এশ সাতটো লিখিলা, এই এশ সাতটো, এই তিনিটো লিখিলা তিনি, এই দুই, এই দুই, এই দুইটো আছে, এই দুইটো লিখিলোঁ, আৰু এঘাৰটো আছে, এঘাৰটো লিখি দিলা। এইখিনি পূৰণ কৰি মেথক তোমালোকে পালা ফ'ৰ টু থ্ৰী ছেভেন টু। এইটো হ'ব তোমালোকৰ ল সা উ আৰু গ সা উ হ'ব তিনি। তোমালোকে মনত ৰাখিবা গ সা উটো সদায় সৰু ওলায় আৰু ল সা উটো সদায় ডাঙৰ ওলায়। গতিকে এইখিনি হৈছে তোমালোকৰ আজিৰ চলুচন এক নম্বৰটোৰ। এতিয়া আমি কুৱেশ্যন নম্বৰ দুইটো লৈছোঁ হাতত। তো কুৱেশ্যন নম্বৰ দুইটো হাতত লৈছোঁ, ইয়াতে চাবা চাৰিশ পঁচপন্ন আৰু বিয়াল্লিছ। এইটোত চাবা চাৰিশ পঁচপন্নটো তোমালোকে ভাঙি দিয়া, পাছেদি হৰণ কৰা, হৰণ কৰিলে নাইণ্টি ওৱান, তেৰে হৰণ কৰিলে ডিভাইড কৰিলে ছেভেন। গতিকে এই তোমালোকে লিখিবা ফ'ৰ ফাইভ, ফাইভ মানে হ'ব ফাইভ ছেভেন থাৰ্টিনৰ পূৰণফল। এতিয়া ফৰ্টি টু মানে তোমালোকে নিশ্চিতভাৱে জানা, ফৰ্টি টু মানে তোমালোকে এইটো দুইৰে হৰণ কৰিলা একৈছ হ'ল, তিনিৰে হৰণ কৰিলা সাত হ'ল। এতিয়া তোমালোকে চোৱা কোনটো সংখ্যা একে আছে। তোমালোকে প্ৰশ্নটো দেখিছা যে সাত সাত সংখ্যাটো তো একে আছে, গতিকে সাত সংখ্যাটো হ'ব ল গ সা উ আৰু ল সা উ হৈছে তোমাৰ সাত, দুটা সলনি এটা লিখা আৰু বাকীকেইটা পূৰণফল কৰি দিয়া, ওলালে টু ছেভেন থ্ৰী জিৰ'। গতিকে এইটো হ'ব তোমালোকৰ ল সা উ। এতিয়া আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ। তিনিটো আছে, তিনিটো একে পদ্ধতিৰে তোমালোকে এটা পাৰিলে আন গোটেইকেইটা পাৰিবা নিশ্চিতভাৱে। চাৰি শূন্য আঠ, এক সাত শূন্য, গতিকে চাৰি শূন্য আঠক তোমালোকে দুইৰে হৰণ কৰা। পোনপ্ৰথমে দুশ চাৰি, দুইৰে হৰণ কৰিলে এশ দুই, দুইৰে হৰণ কৰিলে ফিফটি ওৱান আৰু সোতৰৰে হৰণ কৰিলে তিনি। গতিকে এশ সোতৰটো তোমালোকে চাবা দুইৰে হৰণ কৰিলে এইটি ফাইভ, পাছেৰে হৰণ কৰিলে ছেভেণ্টিন। এতিয়া তোমালোকে চাবা ফ'ৰ জিৰ' এইটক তোমালোকে লিখি দিয়া, এইখিনি যিখিনি পাইছা সেইখিনি পূৰণ কৰি লিখি দিয়া, আৰু ওৱান ছেভেন জিৰ'ক এইখিনি লিখি দিয়া। এতিয়া তোমালোকে চোৱা কোনটো সংখ্যা একে আহিছে বা ছেম আহিছে। ছেম আহিছে আমাৰ সোতৰটো আহিছে দুটা সংখ্যা মৌলিক উৎপাদক কৰণত, আৰু দুই সংখ্যাটো ছেইম আহিছে। গতিকে গ সা উ তোমালোকৰ কি হ'ব টু ইনটু ছেভেণ্টিন ফ'ৰ থাৰ্টি ফ'ৰ, হয়নে? এইটো হ'ব তোমালোকৰ গ সা উ, আৰু ল সা উ হৈছে
দুটা দুই বদলি এটা দুই লিখিবা, আৰু দুটা সতৰ বদলি এটা সতৰ লিখিবা। এই সতৰ আৰু দুইটো আহি গ'ল, বাকী থকা সংখ্যাখিনি তোমালোকে লিখি পূৰণ কৰি দিবা, আহি গ'ল 2040। গতিকে এইটো হ'ব তোমালোকৰ লখাগু। এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। এতিয়া পৰৱৰ্তী প্ৰশ্ন আছে, 11/2 আৰু 6/1ৰ মাজত যিকোনো দুটা পৰিমেয় সংখ্যা লিখা। এতিয়া আমি এই প্ৰশ্নটোৰ চলিউশ্যন কৰি দিছোঁ। চোৱা, তোমালোকৰ এই চেপ্টাৰটোৰ নামেই হৈছে পুনৰালোচনা, পুনৰালোচনা। গতিকে তোমালোকে আগতে পাই অহা বস্তুখিনিয়ে পুনৰ আলোচনা এবাৰ কৰিছে। গতিকে তোমালোকে এই নিয়মবোৰ জানাই, সেইকাৰণে মই কৰি কৰি দেখুওৱা নাই। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত যেতিয়াৰ পৰা আমাৰ লেচন নাম্বাৰ 1 ষ্টাৰ্ট হ'ব, তেতিয়াৰ পৰা মই কৰি কৰি দেখুৱাই দিম। এতিয়া চাবা 7 নম্বৰটো, চাবা এই সংখ্যা দুটা তোমালোকে লিখি লোৱা। তোমালোকে জানাই নিশ্চয় আগৰ মানে আমাৰ ক্লাছবিলাকত কৰি আহিছা, 11টো আৰু 6 আছে তলত, তলৰ সংখ্যা দুটা একে কৰিব লাগিব। গতিকে 11ক আমি 6ৰে পূৰণ কৰিলে 66 হ'ব। পোনপ্ৰথমে বুজাই দিছোঁ, তোমালোকে ধৈৰ্য ধৰি শুনি থাকাচোন। 6ক আমি 66 কৰিব লাগিলে 11 দি পূৰণ কৰিব লাগিব। আৰু তোমালোকে মনত ৰাখিবা যে হৰ আৰু লব দুয়োটাতে একে সংখ্যাৰে পূৰণ কৰিব লাগিব, বা হৰণ কৰিলে একে সংখ্যাৰে হৰণ, পূৰণ কৰিলে একে সংখ্যাৰে পূৰণ। গতিকে চাবা 2ক আমি 6 দিয়ে পূৰণ কৰিব লাগিব। চাবা এই দুটা যাতে ছেইম হয় দেখুৱাই দিছোঁ, চাবা যে এই দুটা যাতে ছেইম হয়, এই দুটা ছেইম হৈছে আৰু এই দুটা ছেইম, কেছ নাই। এইখিনি পূৰণ কৰি দিলা, 66/12 হ'ল আৰু 11/66। এতিয়া তোমালোকে ইয়াৰ মাজৰ পৰা দুটা সংখ্যা কেনেকৈ নিৰ্বাচন কৰিবা? নিশ্চিতভাৱে নোৱাৰা, 11 আৰু 12 মাজত সংখ্যাই নেই। তেনেহ'লে তোমালোকে দুয়োফালে 10ৰে 10ৰে পূৰণ কৰি দিলে পাবা 660120110660। এতিয়া তোমালোকে কোৱাচোন, 110 আৰু 120ৰ মাজত তোমালোকে নিশ্চিতভাৱে দুটা সংখ্যা লিখিব পাৰিবা। গতিকে এনেকৈ লিখি দিবা, নিৰ্ণয় পৰিমেয় সংখ্যা দুটা হ'ল 111/660/112/660। গতিকে তোমালোকে অসমীয়াত পঢ়িলে লিখিবা 660/111 আৰু 660/112। এতিয়া আমি কুৱেশ্যন নম্বৰ 8লৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 8টো তোমালোকৰ কি দিয়া আছে, 10/5 √2=1.40 হ'লে প্ৰদত্ত সংখ্যাৰ আসন্ন মান কি হ'ব? গতিকে এই অংকটো মই তোমালোকক কৰি দিছোঁ, কাৰণ মই এনেকুৱা লাগিছে যে এইটো অংক তোমালোকে আগতে কৰি অহা নাই। পোনপ্ৰথমে তোমালোকে লিখিবা দিয়া আছে, √2=1.41। গতিকে √10/5=2 পাতি ল'বা, পাতি লৈ ধুনীয়াকৈ কৰি যাবা। √10টোক তোমালোকে ভাঙাচোন, √10 নহয় চৰি, 10ক 2 যাব 5 বাৰ। গতিকে তোমালোকে লিখিব পাৰা √5 2 × 5, এইটো 5। এতিয়া তোমালোকে √5 দুটা দুয়োৰে তাত দি লোৱা। এতিয়া তোমালোকে এইখিনি কি কৰিবা, এইখিনি তোমালোকৰ এটা সমস্যা আহি যাব পাৰে, সেইকাৰণে মই কৈছোঁ, তোমালোকক এটা বুদ্ধি শিকাই দিওঁ। এইখিনিতে তোমালোকে ষ্টাৰ মাৰ্ক দি ইম্পৰ্টেণ্ট কথাবিলাক মই এনেকৈ ৰঙা চিয়াহীৰে কাষতে লিখি থৈ দিওঁ। তোমালোকে যিটো বহীত কৰি আছা বৰ্তমান, সেই বহীটোতে তোমালোকেও লিখি থৈ দিবা এটা ঘৰ বনাই। এটা নিয়ম আছে, √A/√A=A। গতিকে তোমালোকে কম পালা যে √A/√চিহ্নত ভিতৰত যদি একে সংখ্যাত দুবাৰ পূৰণ হৈ থাকে, তেতিয়াহ'লে সেই সংখ্যাটো √5 ওলায়। গতিকে 5/5 মানে কিমান হ'ব, 5 হ'ব। ঠিক তেনেদৰে √100/√100=100 হ'ব। গতিকে চাবা, √2 মানে দিয়া আছে 1.41/5। গতিকে এইখিনি পূৰণ কৰা, 1.415, 5×5, 5×5=7। গতিকে এনচাৰটো হ'ব 7.05। তো কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।